বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ। এতিয়া মই আপোনালোকক দেখুৱাম পান কাৰ্ডৰ লগত কেনেদৰে আধাৰ কাৰ্ড লিংক কৰা হয়। মই আপোনালোকক অলৰেডি আগতে এটা ভিডিঅ' দিছিলোঁ, সেইটো ই ফিলিং ৱেবছাইটৰ দিছিলোঁ। তো সেইটো এতিয়া আণ্ডাৰ মেইণ্টেনেঞ্চ হৈ আছে, তো মই আপোনালোকক এবাৰ দেখুৱাব বিচাৰিছোঁ। ইয়াত চাৰ্চ কৰিব, ই ফিলিং। এতিয়া চাওক, আগৰ ৱেবছাইটটো আছিলে এইটো ই ফিলিং ৱেবছাইটটো, তো এতিয়া ইনকম টেক্স ডিপাৰ্টমেণ্ট হোম এনেকুৱা হ'ল। এতিয়া চাওক, ই ফিলিং ৱেবছাইটত যেতিয়া মই ইয়াত কৰিম লিংক আধাৰ ক্লিক কৰিম, তো ইয়াত ক'ব প্লিজ ভিজিট দ্য নিউ ফিলিং পৰ্টেল www.incometax.gov.in ক'ব। তো আপোনালোকক বেলেগ এটা ৱেবছাইটত ভিজিট কৰিব কৈছে এইটো ৱেবছাইটত, তো মই সেইটো ৱেবছাইটত আপোনাক ভিজিট কৰি দেখাই দিছোঁ। বেক কৰক আৰু বেক কৰিব, এইটো যিটো প্ৰথমত ওলাইছিলে ইনকম টেক্স ডিপাৰ্টমেণ্ট হোম, এইটো ক্লিক কৰিব। তো ইয়াত আহিব চাওক, কেইবাটাও পৰ্টেল আহিব, ই ভেৰিফাই, লিংক আধাৰ। তো আপোনালোকে প্ৰথম আপোনালোকে চাই ল'ব ভেৰিফাই ইয়'ৰ পান, আপোনাৰ পান কাৰ্ডখন এতিয়াও মানে সক্ৰিয় হৈ আছে নে নাই, তো সেইটো আপোনালোকে ইয়াত চাই ল'ব। তো ইয়াত চাওক, এনেধৰণে আহিছে, আপুনি পান নাম্বাৰ ফিল কৰিব লাগে। ইয়াত আপোনাৰ নিজৰ ফুল নেমটো পান কাৰ্ডত যেনেধৰণে আছে, ইয়াত ডেট অফ বাৰ্থটো দিব, ইয়াত যিটো মোবাইল নাম্বাৰ আছে আধাৰ কাৰ্ডৰ লগত লিংক থকা, তো সেইটো মোবাইল নাম্বাৰটো দিব আৰু কণ্টিনিউ কৰিব। ৰ'ব, মই দেখাই আছোঁ। তো চাওক, ইয়াত আপোনাৰ যেতিয়া ছাবমিট কৰোঁ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ, যিটো আপুনি নাম্বাৰটো দিছিলে সেই নাম্বাৰটোত এটা মেছেজ যাব, যিটো নাম্বাৰ মানে আপুনি ইয়াত ফিল আপ কৰিছিলে। তো এতিয়া আপুনি অ'টিপিটো বঢ়াই দিব। তো ইয়াত মই অ'টিপি লিখি দিলোঁ, এতিয়া ভেলিডেটত ক্লিক কৰক। এইটো চাওক, ইয়োৰ পান ইজ এক্টিভ এণ্ড ডিটেইলছ আৰ এজ অন পান। তো আপোনাৰ পান কাৰ্ডখন এক্টিভ হৈছে আৰু এক্টিভ আছে আৰু ডিটেইলছবোৰ পান কাৰ্ডৰ লগত ছেম আছে গৈছে। তো এতিয়া আপুনি পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক কৰি দিব। এতিয়া আকৌ আমি বেক হ'লোঁ, তো আগৰ ৱেবছাইটটোলৈ আহি গ'লোঁ, তো যিটো আছিলে মানে বেক কৰি এতিয়া চাওক লিংক আধাৰ ক্লিক কৰিব। এতিয়া মই আকৌ আগৰ পেজখনলৈ গ'লোঁ, ইয়াত আপুনি নিজৰ পান নম্বৰটো দিব, ইয়াত আধাৰ নাম্বাৰ, তাৰপাছত নেম ইজ আধাৰ, তো ইয়াত আপোনাৰ আধাৰ কাৰ্ডত থকা নামটো দিব ছেম টু ছেম, ইয়াত মোবাইল নাম্বাৰ দিব, তাৰপাছতে লিখা আছে আই হেভ অনলি ইয়েৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড। তো ইয়াত এইটো নালাগে টিক কৰিবলৈ, কাৰণ আমাৰ আধাৰ কাৰ্ডত গোটেই অকল ইয়েৰ অফ বাৰ্থটো লিখা নাথাকে, গোটেই ডেট লিখা থাকে, মন্থ চব লিখা থাকে। তো আই এগ্ৰি মাই ভেলিডেট আধাৰ ডিটেইলছ, তো এইটো টিক কৰি দিব। তো মই এতিয়া কৰি দেখাইছোঁ, তো এতিয়া মই ডিটেইলছখিনি ক্লিক কৰি দিলোঁ। তো ইয়াত লিংক আধাৰ অপশ্যনটো চাওক, হেৰি হৈ গ'ল, ব্লু হৈ গ'ল, তাত লিংক আধাৰ কৰিছোঁ, ইয়াত ক্লিক কৰি দিব। এতিয়া চাওক, আকৌ এটা অ'টিপি গৈছে, মোবাইল নাম্বাৰ যিটো আপোনাৰ আধাৰ কাৰ্ডত দিয়া হৈছিল, আধাৰ কাৰ্ডখনৰ আপোনাৰ নম্বৰটো থাকিব, তো সেইটো নাম্বাৰতে আপোনাৰ অ'টিপি যাব, তো তাৰ কাৰণে নাম্বাৰটো লাগিবই। তো এতিয়া মই অ'টিপিটো বঢ়াই দিম, তো এতিয়া অ'টিপি দি দিলোঁ, ভেলিডেট কৰিব। এতিয়া চাওক, ইয়াত লিখা আছে লিংক আধাৰ মেছেজ EF, তো আপোনাৰ আধাৰ কাৰ্ডৰ লগত পান কাৰ্ড লিংক কৰা মেছেজটো চেণ্ড হৈ গৈছে। তো এতিয়া অ'কে ক্লিক কৰি দিব। তো মই আকৌ বেক কৰি পিনে এইটো হেৰিয়ত আকৌ বেক কৰিলোঁ। তো এতিয়া চাওক, নো এবাউট ইয়'ৰ আধাৰ পান, তো ইয়াত আপোনাৰ ডিটেইলছটো চেক কৰিব পাৰিব, তো ইয়াত ক্লিক কৰিব। তো ইয়াত আকৌ আপুনি নিজৰ পান নাম্বাৰ আৰু আধাৰ নাম্বাৰটো মাৰি পিনে আপোনাৰ লিংক হ'লনে নাই ইয়াত চাব পাৰিব। ৰ'ব, মই দেখাইছোঁ কৰি। এতিয়া চাওক, মই ইয়াত ক্লিক কৰিম ভিউ লিংক আধাৰ ষ্টেটাছত। তো যেতিয়া আপুনি কৰিব ভিউ আধাৰ ষ্টেটাছত, তো ইয়াত লিখিব ইয়'ৰ আধাৰ পান লিংকিং ৰিকুৱেষ্ট হেজ বিন চেণ্ড টু UIDAI ফৰ ভেলিডেশ্যন। তো আপোনাৰ এইটো মানে ভেলিডেশ্যনৰ কাৰণে UIDAI ওচৰত গৈছে, তো UIDAI ওচৰত গৈছে এইটো আপোনাৰ, তো আৰু কেইদিনমানৰ পিছত আপোনাক চেক কৰিব কৈছে ষ্টেটাছটো আধাৰৰ। তো তেতিয়া আপুনি যেতিয়া চেক কৰিব তেতিয়া ভেৰিফাই দেখাব, মই আপোনালোকক বেলেগ এটা কৰি দেখাই দিছোঁ, তো সেইটো আপোনালোকৰ ছেম হয় কিন্তু
মই প্ৰচেছটো নেদেখাওঁ, আপোনালোকক অকল মানে আধাৰ পান কাৰ্ড মাৰি পিনে দেখাইছোঁ যে পান কাৰ্ড আৰু আধাৰ কাৰ্ডটো লিংক হ'ল। তো এইটো মই আজি কৰাৰ কাৰণে এতিয়া এনেকৈ আহিছে। তো দুদিনমান পিছত যদি মই চাওঁ এইটো, তো এইটো পানৰ লগত আধাৰ কাৰ্ড লিংক হ'ল বুলি দেখাব। এতিয়া আপোনালোকক মই বেলেগ এটা দেখাইছোঁ, এইটো চাওক। তো মই এতিয়া যেতিয়া বেলেগ এটা কৰি দেখালোঁ, এইটো মই আগতে কৰা হয়। তো এইটো কি দেখাইছে, ইয়োৰ পান এইটো নাম্বাৰটো ইজ লিংক টু আধাৰ কাৰ্ড, এই নাম্বাৰটোৰ লগত লিংক হ'ল বুলি দেখাইছে। তো এনেকুৱা ধৰণকৈ আপোনালোকক দেখাব যদি আপোনালোকৰ লিংক হৈ যায়। তো আপোনালোকে দুদিনমানৰ পিছত ট্ৰাই কৰিব, ভয় খাবলগীয়া একো নাই। এইটো UIDAI-ৰ ওচৰত গৈছে হেৰি কৰিবৰ কাৰণে, ভেৰিফিকেশ্যনৰ কাৰণে। তো দুদিনমান পিছত আপোনালোকৰ লিংক বুলি দেখাই দিব। তো সেইটোৱে আছিল ভিডিঅ'টো। কিছুমানৰ এইটো ক্ষেত্ৰত প্ৰব্লেমো হয় কি আহিছে বুলি ভাবে, তো ইয়াত লিংক বুলি নেদেখায়। তো কিছুমানে ভিডিঅ'ত বনোৱা হয় যে ইয়াত লিংক হ'ল বুলি দেখাই দিয়ে, তো মোক কেলৈ হোৱা নাই বুলি টেনশ্যন হৈ যায়। তো সেইটোৱে কাৰণটো, আপোনালোকৰ দুদিনমান পিছত চাব সেইটো আধাৰ কাৰ্ডটো পান কাৰ্ডৰ লগত লিংক হোৱা বুলি দেখাব। সেইটোৱে আছিল আজি ভিডিঅ'টো। তো যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।